হাই ফ্ৰেণ্ড, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? মোৰ বৰ্তমান ভালেই। আৰু আজি ভিডিঅ'টো ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰি দিলোঁ। আজি যিহেতু ছানডে হয় সেয়েহে মই ঘৰতে থাকিম দিনটো, আৰু আজি কি কিনো কৰোঁ আপোনালোকক দেখুৱাই যাম। সেয়েহে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু এতিয়া মই এনেই ভাগিনটোৰ লগত অলপ খেলি আছোঁ, বৰষুণ দিছে সেয়েহে ছাতিটো আনি কোনোবা ইয়াতে ৰখা কি ছাতিটো লৈয়ে ব্যস্ত হৈ আছে। আৰে হা, তাক একদম বৰষুণত তিতিবলৈ লাগে, পুৰা বৰষুণখিনি। এয়া কি হ, শুন এপিনে এপিনে ধুনু, একদম ৰখি নাথাকে সি, মানে খোজকাঢ়িব পৰা হোৱাই নাই, তথাপিও যেন সি খোজকাঢ়ি একদম বৰষুণখিনি চুবলৈ যাব তেনেকুৱা কৰিছে দেহা। আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে, যিমান পাৰোঁ দেখুৱাই যাম। আগতে কান্দি আছিলে, শুবলৈ লাগে তাক। আ চিজু চিজু, হাঁহি দিয়া, আকৌ এবাৰ হাঁহি দিয়া, হাঁহি দিয়া দুষ্ট। হাই ফ্ৰেণ্ড, আৰু এতিয়া মই যাবলৈ ওলাইছোঁ চেণ্টাৰলৈ, মোৰ এটা কাম আছিলে, সেয়েহে ভাবিছোঁ বৰষুণটো যাওঁতেই পটককৈ চেণ্টাৰৰ পৰা হ'মগৈ, গতিকে ভিডিঅ'টো চাই থাকিব আৰু ব'লক তেনেহ'লে। এয়া মই ঘৰৰ পৰা ওলাই এয়া আহিছোঁ আৰু চেণ্টাৰলৈ যাম বুলি, চেণ্টাৰৰ পৰা হ'মগৈ। ইমুৱা কানি আছা, চেণ্টাৰ যাবা নেকি? হা, চিপছ লৈ আহিব লাগে। অঁ আপোনালোকক আমাৰ গাঁৱৰ পৰিৱেশটো অলপ অলপ দেখুৱাই দিছোঁ, আৰু ঘৰৰ ওচৰৰে ভণ্টি এজনীও যাব, সেয়েহে তাইক অলপ মাতোঁ আৰু সিহঁতৰ ঘৰৰ ওচৰ পাইছোঁহিয়ে। আৰু এয়াই হৈছে আমাৰ গাঁৱৰ নামঘৰ ভাগ, আৰু কাষতে এয়া ৰংগমঞ্চ, আৰু এইফালে নামঘৰত মিস্ত্ৰী লাগি আছে, সেয়েহে নামঘৰ ভাগৰ আগফালে এয়া টিং দি থৈছে, দেখিছে নহয়? এইভাগে আমাৰ গাঁৱৰ নামঘৰ ভাগ। আৰু এয়া চেণ্টাৰ পাইছোঁহিয়ে। আৰু এতিয়া মই এয়া পাৰ্লাৰ পাই গ'লোঁহি, আচলতে মোৰ থ্ৰেডিং কৰিবলগীয়া আছিলে সেয়েহে মই পাৰ্লাৰ আহিলোঁ। আৰু এয়া মোৰ লগত অহা ভণ্টিজনী, আৰু এইফালে এয়া মণিবা। বিস্কুট চিস্কুট কিবা কিবি লৈ ল'লোঁ, চিপ লৈ লৈছোঁ ভাইটিলে, আৰু আহি আছোঁ আমি দুজনী, চাই থাকিব। এয়া আমি আহি আহি চমহঁতৰ ঘৰ পাই গ'লোঁহি, ঘৰে পাই যোৱা দে, যোৱা দে চম, বাই বাই। আৰু এতিয়া মই গৈ থাকোঁ আৰু। তেতিয়া কি কৰিবা, এপেকেট যে আপুনি চেণ্টাৰ পৰা আনিবলৈ কৈছিলে, এপেকেট নিদিলে তুমি কি কৰিবা, কেনেকৈ কান্দিবা চাওঁ, এনেকৈ কান্দি দিবা, কিন্তু চিপ্স পেকেট কান্দি দিয়া আছে, এই নিদিওঁ নেকি? এইটো ৰুবু মামা আহি গ'ল আমাৰ পুলিৰ লগত খেলিবলৈ। ঐ বৌ, আজি আমাৰ পুপুলি যাব গৈ নহয় ঘৰলৈ, ওলাই
আসলতে যোৱা সানডে মই ওয়াল ডেকর দুটামান বনাইছিলো আৰু এটো আধা কৰা হৈছিল হে আজি ভাবিলো এটো সম্পূৰ্ণ কৰো আৰু ইয়াতে মই খাৰু আৰু উল ব্যৱহাৰ কৰি পেলাই এটো বনাইছো আৰু লগতে এটা দুটা মনিও খোৱাই দিছো আৰু এটো মই কেনেদৰে বনাইছো আপোনালোকক নেক্সট ভিডিঅত দেখুৱাম বাৰু আৰু মই দুটামান ওয়াল ডেকর বনাইছিলো হেকিটা এটো এটা এটো মই উল আৰু ডাট কাগজ দি পেলাই বনাইছিলো আৰু এটো কেনেকুৱা লাগিছে আপোনালোকে কমেন্টত জনাবলৈ নাপাহৰিব আৰু এটো মই কেনেকৈ বনালোঁ তাৰ যদি ভিডিঅ' লাগে তেনেহ'লে আপোনালোকে কমেণ্টত জনাব। আৰু এটা হৈছে এইটো এইটো মই উল আৰু মণি ব্যৱহাৰ কৰি বনাইছোঁ আৰু ওপৰত এডাল বাৰী দি দিছোঁ তাতে উল মেৰিয়াই পেলাই বনাইছোঁ আৰু এইটো যদি কেনেকৈ বনাইছোঁ জানিব বিচাৰিছে তেনেহ'লে কমেণ্টত জনাই দিব। আমাৰ পুপুলো এতিয়া ঘৰলৈ যাবলৈ ওলাইছে আৰু যাব গৈ দুদিন তিনিদিনৰ কাৰণে না পুপুলো গাড়ী যাব গাই সিজু বাই মই এতিয়া বনাবলৈ লৈছোঁ এটা ফেচ পেক অলপমান স্কিন কেয়াৰ কৰোঁ বুলি ভাবিছোঁ সেয়েহে এই পেকটো বনাবলৈ মোক লাগিব অলপমান এল'ভেৰা জেল মোৰ ওচৰত ঘৰৰ এল'ভেৰা জেল আছিলে সেয়েহে মই এটুকুৰা এল'ভেৰা ছিঙি আনিলোঁ আৰু এতিয়া ইয়াৰ পৰা মই জেলখিনি উলিয়াই ল'ম এই পেকটো মই সপ্তাহত এদিন আচলতে লগাওঁৱেই পেকটো লগালে বহুত স্কিন গ্ল' হয় আৰু স্কিনটো চুইও বহুত ভাল লাগে আপোনালোকে এদিন লগাই চাবচোন এই এল'ভেৰা জেলখিনি মই এনেদৰে উলিয়াই ল'লোঁ আৰু ইয়াতে মই এতিয়া এড কৰিম ইভিয়ন কেপচুল ভিটামিন ই ইয়াতে ভিটামিন ই কেপচুল এটা দি দিম আৰু আপোনালোক সকলোৱে জানেই স্কিনৰ বাবে ভিটামিন ই কেপচুল কিমান মানে ভাল হয় আৰু সেয়েহে মই ইয়াতে ভিটামিন ই কেপচুল এটা দি দিম আৰু তাৰ পাছত মই ইয়াতে এড কৰিম গ্লিচাৰিন ইয়াতে মই গ্লিচাৰিন এক টোপাল বা দুই টোপাল দি দিম আৰু
আৰু তাৰ পাছত ইয়াতে এড কৰিম গোলাপ জল গোলাপ জলও মই হিমানে দিম দুই তিনি টুমালমান গোলাপ জল এখিনি দি পেলাই ভালকৈ মিক্স কৰি ল'ম আপোনালোকে চাই থাকিব এই পেকটো মই কৈছোঁৱে আপোনালোকক মই সপ্তাহত এদিন ইউজ কৰোঁৱেই আৰু এইখিনি ভালকৈ মিক্স কৰাৰ পাছত এতিয়া মই মুখত এইখিনি ভালদৰে লগাই লওঁ আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু মই পেকটো 10-15 মিনিটমান লগাই মুখখন ঠাণ্ডা পানী দি ধুই দিলোঁ আৰু এতিয়া মোৰ মুখখন চাওকচোন স্কিনটো চুবলৈ বহুত কোমল হৈ যায় আৰু ভাল লাগে আপোনালোকে লগাই চাবচোন মই মাজে মাজে লগাই থাকোঁ আৰু মই বহুত ভাল পাইছোঁ লগাই সেয়েহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু যদি ভাল পায় আপোনালোকে লগাই চাব আৰু এতিয়া সন্ধিয়াই হ'ল আৰু মই আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বুলি ভাবিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই